যোৱা কালি তাৰমানে ছোৱালীজনী আব্দুল কালাম বুলি তেখেতৰ দোকানত গৈছিলে বজাৰ আনিবৰ কাৰণে। যোৱাৰ পিছত ছোৱালীজনীক কিবা মোবাইলত কিবা বেয়া ফটো দেখাই ছোৱালীজনীক বেয়া কাম কৰিছে। কৰাৰ পিছত ছোৱালীজনী যেতিয়া দৰ্জাটো মাৰি ৰাখিছে, এই কালামৰ ল'ৰাটো আহি কিনে দৰ্জাটো খুলিব ধৰিছে, দৰ্জাটো লগোৱা আছিলে, তেতিয়া দৰ্জাটো লাট মাৰি কিনে দৰ্জাটো খুলিছে ছোৱালীয়ে কৰাৰ মতে আৰু। পিছত ছোৱালীজনীক দুই থাপ্পৰ মাৰি ওলাই দিছে। ছোৱালীজনী কৈছে যে যদি কাৰোবাক কওঁ, গৈ কিনে কওঁ, তেতিয়াহ'লে ছোৱালীজনীক তাৰমানে মাৰিব, তোৰ বাপেকে শুনিলে তোকো মাৰিব, তোৰ মাকো মাৰিব, তেনেকৈ ভয় দেখুৱাৰ পিছত ছোৱালীজনীয়ে ধৰক না কাকো কোৱা নাই। নোকোৱাত কি হ'ল, আজি ধৰক না কথাটোতো নাথাকে, কথাটো যিহেতু এজন দুজনকৈ শুনি শুনি তাৰ বাপেকেও শুনিলে, শুনাৰ পিছত ধৰক তাৰ বাপেকে সুধিলে, সোধাটোৱে পাছত ছোৱালী ভিডিঅ' আছে, ছোৱালীজনীয়ে বাপেকে সোধাৰ পিছত ছোৱালীজনীয়ে স্বীকাৰ কৰিলে যে অঁ এনেকৈ এনেকৈ কৰিছে, মোক এদিন নহয় তিনিদিন কৰিছে কামটো। যিহেতু আজি আমি গাঁৱৰ আব্দুল কালাম নামৰ মানুহজনে, যিহেতু আমি গাঁৱৰ মানুহ, যদি আজি এইটো কাম যদি আৰু আমি যদি প্ৰশাসনক নজনাওঁ, তেতিয়াও ধৰক না আজি আজি এইটো ছোৱালীক কৰিছে, কালি আৰু এজনী ছোৱালীক কৰিব। যিহেতু তাৰ কাৰণে কানুনে যাতে তাক ব্যৱস্থাটো যে এনেকৈ কৰিব লাগে যে সি আৰু বেলেগ ছোৱালীৰ পিনে চকু দিব নোৱাৰে। কিমান বয়স হ'ব? বয়স ধৰক না 55 ষাঠিৰ ওচৰা ওচৰি হ'ব। অঁ তেনেকাই হ'ব, 55 ষাঠিয়ে হ'ব। আজি আমি এজাহাৰ লৈ দেখাই লৈ আহিছোঁ, এতিয়া এজাহাৰ আমি দিম, ছাৰ আহি আছে, আহিলে এজাহাৰ আমি দিম। ছোৱালীজনী 12 বছৰ হৈছে মিছুৱেট। যোৱাকালি তাৰমানে ছোৱালীজনী আব্দুল কালাম বুলি তেখেতৰ দোকানত গৈছিলে বজাৰ আনিবৰ কাৰণে। যোৱাৰ পিছত ছোৱালীজনীক কিবা মোবাইলত কিবা বেয়া ফটো দেখাই ছোৱালীজনীক বেয়া কাম কৰিছে। কৰাৰ পিছত ছোৱালীজনী যেতিয়া দৰ্জাটো মাৰি ৰাখিছে, এই কালামৰ ল'ৰাটো আহি কিনে দৰ্জাটো খুলিব ধৰিছে, দৰ্জাটো লগোৱা আছিলে, তেতিয়া দৰ্জাটো লাট মাৰি কিনে দৰ্জাটো খুলিছে ছোৱালীয়ে কৰাৰ মতে আৰু। পিছত ছোৱালীজনীক দুই থাপ্পৰ মাৰি ওলাই দিছে। ছোৱালীজনী কৈছে যে যদি কাৰোবাক কওঁ, গৈ কিনে কওঁ, তেতিয়াহ'লে ছোৱালীজনীক তাৰমানে মাৰিব, তোৰ বাপেকে শুনিলে তোকো মাৰিব, তোৰ মাকো মাৰিব, তেনেকৈ ভয় দেখুৱাৰ পিছত ছোৱালীজনীয়ে ধৰক না কাকো কোৱা নাই। নোকোৱাত কি হ'ল, আজি ধৰক না কথাটোতো নাথাকে, কথাটো যিহেতু এজন দুজনকৈ শুনি শুনি তাৰ বাপেকেও শুনিলে, শুনাৰ পিছত ধৰক তাৰ বাপেকে সুধিলে, সোধাটোৱে পাছত ছোৱালী ভিডিঅ' আছে, ছোৱালীজনীয়ে বাপেকে সোধাৰ পিছত ছোৱালীজনীয়ে স্বীকাৰ কৰিলে যে অঁ এনেকৈ এনেকৈ কৰিছে, মোক এদিন নহয় তিনিদিন কৰিছে কামটো। যিহেতু আজি আমি গাঁৱৰ আব্দুল কালাম নামৰ মানুহজনে, যিহেতু আমি গাঁৱৰ মানুহ, যদি আজি এইটো কাম যদি আৰু আমি যদি প্ৰশাসনক নজনাওঁ, তেতিয়াও ধৰক না আজি আজি এইটো ছোৱালীক কৰিছে, কালি আৰু এজনী ছোৱালীক কৰিব। যিহেতু তাৰ কাৰণে কানুনে যাতে তাক ব্যৱস্থাটো যে এনেকৈ কৰিব লাগে যে সি আৰু বেলেগ ছোৱালীৰ পিনে চকু দিব নোৱাৰে। কিমান বয়স বয়স ধৰক না 55 ষাঠিৰ ওচৰা ওচৰি হ'ব। অঁ তেনেকৈ হ'ব, 55 ষাঠিয়ে হ'ব। আজি আমি এজাহাৰ লৈ দেখাই লৈ আহিছোঁ, এতিয়া এজাহাৰ আমি দিম, ছাৰ আহি আছে, আহিলে এজাহাৰ আমি দিম। ছোৱালীজনী 12 বছৰ হৈছে মিছুৱেট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।